অনুভৱ কৰিছো কাৰণ হয়তো আমি এনেকুৱা এটা পৰ্যায়লে যাবলগীয়া হ'ব পাৰে কাৰণ প্ৰতিবাদী আমি যিকোনো এটা বস্তু পাবলৈ বা যিকোনো এটা কাৰ্যালয়ত আমি মুকলি দিছিলোঁ তেনেদৰে বিধায়কগৰাকী আচলতে যিটো উন্নয়ন খণ্ড ব্লক বা অফিচটো ব্লক জানিব লাগিব আমি এনি হাও দুই জেগা য'ত কৰিব এইটো পিছৰ কথা আমি সেইবিলাক পাছত কথা বতৰাবিলাক কিবা কথা কৰাৰ এজন কথাটো হ'ল কি আমি যিটো দাবী কৰিছোঁ সেইটো আচলতে সামগ্ৰিক এটা দাবী ইয়াতে এই দাবীটো এতিয়াৰ বুলি নহয় যোৱা সময়ছোৱাত যেতিয়া আমাৰ শ্ৰদ্ধাৰ প্ৰায়ত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱ আছিলে তেওঁৰে ঘোষণা কৰি থৈ যোৱা এটা উন্নয়ন খণ্ড আৰু সেই উন্নয়ন খণ্ডটো প্ৰস্তাৱিতই আছিল তেতিয়াই প্ৰস্তাৱিত আছিল তেতিয়াই ঘোষণা কৰা এটা উন্নয়ন খণ্ড আৰু এই যিহেতু বুইদিহিংবাসীক তেওঁলোকে নিজেই কৈছে এতিয়া যিজন আমাৰ ইয়াতে এতিয়া যিজন বিধায়ক আজিৰ তাৰিখত আমি চুৰণ ফুকন মহোদয় ইয়াৰ বিধায়ক বুলি জানো যিহেতু তেওঁ নিজেই কৈছিল যে বিধানসভাত বুইদিহিং মৌজাটো উন্নয়ন একেবাৰে হোৱা নাই বুলি কৈছিল সেই কথাটোত এটা কথাত স্পষ্ট হৈ পৰিছে যে বিধানসভাও গম পায় যে বুইদিহিং মৌজাটো উন্নয়ন হোৱা নাই উন্নয়ন হ'বলৈ প্ৰথমতে কি লাগে এটা উন্নয়ন খণ্ড লাগিব উন্নয়ন খণ্ডৰ জৰিয়তেহে উন্নয়ন হ'ব পঞ্চায়তবিলাকৰ উন্নয়ন হ'ব কিন্তু এতিয়া যেতিয়া গভৰ্ণমেণ্টে তেওঁলোকৰ গভৰ্ণমেণ্টে যেতিয়া এই প্ৰস্তাৱটো আনিলে যে য'ত য'তে যোনটোকেইটা সমষ্টিত তেওঁলোকৰ উন্নয়ন খণ্ড নাই উন্নয়ন খণ্ড দিম বুলি যেতিয়া এই প্ৰস্তাৱটো আনিলে তেতিয়া আকৌ তেওঁ আগতে প্ৰস্তাৱিত যিটো উন্নয়ন খণ্ড আমাৰ বুইদিহিং মৌজাত আছিল সেই প্ৰস্তাৱিত উন্নয়ন খণ্ডটো তেওঁ নিজেই মানে এটা কোনোবাখিনিত তেওঁ নিজৰ কিবা এটা স্বাৰ্থৰ কাৰণে চুৰেণ ফুকনে বাধা হৈ পৰিছে কোনোবাখিনিত আমাৰ কাৰণে উন্নয়নত বাধা হয় যেনে লাগিছে কিয় আমাক এটা কথা কৈছে যে উন্নয়নৰ কাৰণে তেওঁ বোলে বুইদিহিঙলৈ হাতীবাৰ আহিলোঁ বুলি কোৱা সেইদিনা বিধানসভাৰ লেকচাৰটোতো আমি শুনিছোঁ কিন্তু হাতীবাৰ তেওঁ আচলতে এইকাৰণেহে আহিলে নেকি যে বুইদিহিঙৰ মানুহক টুপি পিন্ধাবলৈ বুইদিহিঙৰ পৰা কেৱল ভোট খুজিবলৈ তেওঁ ইয়াতে এটা কাৰ্যালয় বনাইছে সেই কাৰ্যালয়টোৰ ওচৰতে তেওঁ জানো সেই উন্নয়ন খণ্ডটো বনাব নোৱাৰে তেওঁ কাৰ্যালয়টোৰ কাষতে বনাওক তেওঁ উন্নয়ন খণ্ডটো বোলে আমাৰ দাবী আমাৰ বুইদিহিঙৰ সমগ্ৰ ৰাইজৰ দাবী ইয়াত ইয়াত কোনো জাতি জনগোষ্ঠীৰ কথা নাহে ইয়াত সমগ্ৰ বুইদিহিংবাসীৰ দাবী ইয়াত ছটা পঞ্চায়তৰ দাবী যে এই উন্নয়ন খণ্ডটো বিশেষকৈ উন্নয়ন খণ্ডটো উপজিলা কাৰ্যালয়টো আমাক নালাগে আমি স্পষ্টকৈ কৈছোঁ উপজিলা কাৰ্যালয়টো তেওঁলোকে যোনখিনিত বনাই বনাওক আমাক উন্নয়ন খণ্ডটো কিন্তু বুইদিহিঙত লাগিবই লাগিব আৰু বুইদিহিঙৰ উন্নয়ন খণ্ডটো পাবৰ কাৰণে যদি আমি তেওঁলোকে আমাৰ কথাখিনি যদি গণতান্ত্ৰিকভাৱে কৈ থাকোঁতে গণতান্ত্ৰিকতাৰে কৈ থকাৰ পিছতো যেতিয়া বুজি নাপায় তেতিয়াহ'লে তেওঁলোকক আমি যিধৰণে ক'ব লাগে সেইধৰণে ক'বৰ কাৰণে প্ৰস্তুত আছোঁ আৰু তেওঁলোকে সেইখিনি প্ৰতিবাদৰ সন্মুখীন হ'ব আৰু তেওঁলোকে যদি সেইখিনি কৰিবৰ কাৰণেই বিচাৰিছে সেইখিনিও আমি কৰিম আৰু সেইখিনি কাৰণে কিন্তু আমাৰ বুইদিহিংবাসী জগৰীয়া নহয় ইয়াৰ বুইদিহিংবাসী কোনো দল সংগঠনে ইয়াৰ কাৰণে জগৰীয়া নহয় জগৰীয়া হ'ব তেওঁলোকৰ চৰকাৰ উন্নয়ন কৰিছোঁ বুলি কৈছে ঠিক আছে উন্নয়ন কৰিছে আমি মানি লৈছোঁ আপোনালোকে বুইদিহিং মৌজাত উন্নয়ন নাই কৰা বুলি আমি নাই কৰা যে আপোনালোকে বুইদিহিং মৌজাত এখন আদৰ্শ মহাবিদ্যালয় দিলে সেইটোও কিন্তু আপোনালোকে স্বইচ্ছাই দিয়া নাছিল আপোনালোকক মৰাণচান্ত সন্থাৰ জৰিয়তে দাবী জনোৱা হৈছিল আপোনালোকে বুইদিহিং মৌজাত এটা অসমমালা ৰাস্তা দিলে সেইটোতো কিন্তু আপোনালোকে কাজিয়া লগাই থৈছে বুইদিহিং মানুহক বোলে বুইদিহিং মানুহে বুইদিহিংবাসী ৰাইজে যিকোনো এটা বস্তু যেতিয়া পাবলৈ গৈছে সেইখিনিত ক'ৰবাত নহয় ক'ৰবাত নিজৰ মানুহখিনিৰ লগত তেওঁলোকে কাজিয়া লগাই পেলাইহে দিয়ে বোলে অসম চৰকাৰৰ যিটো ডিভাইডেড বাই ৰুল পলিচি তেওঁলোকে যিটো আজি তাৰ ব্ৰিটিছৰ দিনৰ পৰা যিটো ৰুল কৰি আছে সেই ৰুলটো বৰ্তমান সময়ত চৰকাৰখনে কৰি থকাৰ নিচিনা অনুভৱ হয় যিহেতু আমি আমাৰ কাণলৈ এই কথাখিনিও আহিছে সৌ সিদিনা মুখ্যমন্ত্ৰী মহোদয়ে যেতিয়া শদিয়াৰ সেই ব্ৰিজত লাইট জ্বলাবলৈ আহিছিলে তেতিয়া বোলে চুৰেণ ফুকন মহোদয়ে এই কথাখিনি কৈছিল যে তাতে ল'ৰাখিনিৰ লগত আলোচনা বিলোচনা কৰি এই উন্নয়ন খণ্ডটো মধ্যস্থানত বনোৱাৰ ব্যৱস্থা কৰক আচলতে আমি অতি শেহতীয়াকৈ গম পালোঁ যে ডিগবৈ সমষ্টিলৈ এটা খণ্ড উন্নয়ন কাৰ্যালয় প্ৰদান কৰিছে আৰু আমি বুইদিহিংবাসী এটা পূৰ্বৰ পৰা এটা দাবী আছিলে যে আমাৰ বুইদিহিং মৌজাত এটা খণ্ড উন্নয়ন কাৰ্যালয় লাগে আৰু সেই অনুসৰি এতিয়া আমি যি সুবিধা পাইছোঁ যে খণ্ড উন্নয়ন কাৰ্যালয় এটা দিছে আৰু সেই সূত্ৰে আমি বিধায়ক মহোদয়ক আমি সাক্ষাৎ কৰিছিলোঁ আমি CMক সাক্ষাৎ কৰিছিলোঁ আমি সৰ্বানন্দ সোণোৱালক সাক্ষাৎ কৰিছিলোঁ আৰু বিভাগীয় আমি বিষয়ববীয়াসকলক আমি সাক্ষাৎ কৰিছিলোঁ আৰু তেখেতসকলৰ পৰা আমি ইতিমধ্যে গম পাইছোঁ যে অতি সোনকালে আচলতে এটা ইয়াৰ ড্ৰাফ্ট প্ৰকাশ পাব আৰু সেইটোকে আমি আজি ইয়াৰ ৰাজহুৱা সভাখন অনুষ্ঠিত কৰিছোঁ যে আচলতে আমাক বিধানসভাৰ যি বিধায়ক চুৰেণ ফুকন ডাঙৰীয়া তেখেতৰ ওচৰলৈ গৈছিলোঁ তেখেতে আচলতে আমাৰ এই বুইদিহিং মৌজাটো দিব বিচৰা নাই ব্লকটো আমাক দিব বিচৰা নাই আমাৰ কথাটো হ'ল কি যদি আমাৰ বুইদিহিঙত ব্লকটো যদি প্ৰদান নকৰে আমাৰ দাবী যদি আমাৰ বুইদিহিংবাসীসকল ৰাইজৰ যদি কথা নুশুনে তেতিয়াহ'লে কিন্তু 26ত আমাৰ ইয়াৰ প্ৰত্যুত্তৰ পাবৰ কাৰণে কিন্তু সাজু থাকিব লাগে
লাগিব। এই বৈদিং মৌজাটোৰ প্ৰতিটো দল সংগঠন বৈদিং মৌজাটোত থকা মহিলা সমিতিৰ পৰা আৰম্ভ কৰি যুৱ সংঘৰ পৰা আৰম্ভ কৰি সকলো ৰাইজে কিন্তু ওলাই আহিব। আৰু যদি সুৰেণ ফুকন ডাঙৰীয়াই যদি এই কথাখিনি নুশুনে তেতিয়াহ'লে কিন্তু আগন্তুক ছাব্বিছৰ নিৰ্বাচনৰ কাৰণে কিন্তু সাজু থাকিব লাগিব। আজি যিহেতু বৈদিং সভাত যিখন আমাৰ গণ্যমান্য ব্যক্তিসকল লগ হৈছে একত্ৰিত হৈছে তাৰ বাবে আমি নথৈ আনন্দিত, কাৰণ আমি মহিলাসকলে আমি বুইধিঙতে আমি ব্লকটো হোৱাটো বিচাৰোঁ। যেতিয়াৰ পৰা আমি টিংৰাইট হ'ব বুলি শুনিছিলোঁ তেতিয়াৰ পৰা আমাৰ অকণমান সমস্যাৰ সন্মুখীন হৈছোঁ, কাৰণ আমি ব্লকৰ অহা যোৱাৰ কাৰণে ধৰি লওক আমাৰ বহুতখিনি যথেষ্টখিনি অসুবিধা হ'ব। সেই অসুবিধাখিনি দূৰ হ'বৰ কাৰণে আমাৰ মহিলাসকলক যাতে মহিলাসকলৰ যিটো সুবিধাৰ্থে আমাৰ অঞ্চলটোত আমাক যাতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সহযোগ কৰে আৰু সুৰেণ ফুকন ডাঙৰীয়াও যাতে আমাক ইয়াত ব্লকটো স্থাপন হোৱাত সহযোগ কৰে, আমি যদি তেখেতলোকে ইয়াত আমাক ব্লকটো দিয়ে আমি তেনে নথৈ আনন্দিত হ'ম। আৰু যদি অন্যথা আমাক এই ব্লকটো নিদিয়ে ভৱিষ্যতলৈ আমি আন্দোলন কৰিবলৈ আগবাঢ়ি ওলাই যাম। তেখেতে যিহেতু আমি এতিয়ালৈকে পাইছোঁ বুলি ভবা নাই, তেখেতে যদিহে আমাক আমাৰ যিটো আন্দোলন ব্লকৰ কাৰণে আন্দোলন কৰিছোঁ তেখেতে যিটো আমাক ধৰি লওক ব্লকটো আমাক স্থাপন কৰাত সহায়